Hello friends, কি খবৰ আপোনালোকৰ হ'ব নিশ্চয় ভাল আছে আৰু সব লোকলৈ আপোনালোকক স্বাগতম ইয়া দেখাই হৈছে আজি মই দোকানত আছো আজি দোকানৰ ষ্টাফটো আজি একেলগে চকবিলাক মানে ছুটিত আছে আজি মই ৰহিব লগা হৈছে মই কিন্তু বিশেষ একো নাজানো দেই মই জাষ্ট আছোহে কি কৰিব পাৰোঁ চাওঁ আৰু ইয়া দোকানখন আপোনালোকক দেখাই দিওঁ ৰ'ব এয়া এই বেগকেইটা দেখা পাইছেনে আজি আকৌ চি চি কেমেৰা লগোৱাৰ কাৰণে মানুহ আহিছে ইয়াত চি চি কেমেৰাও লগাইছে এনেকৈ ৰখা হৈছে আৰু কিবা কিবি কৰিব আছে এয়া এনেকৈ এয়া এনেকৈ ৰাখিছে এইখিনি এয়া তেওঁ এনেকৈ ৰাখিছে দেখাই পাইছে এখানে এনেকৈ আহিব আমাৰ বোৰকা জেগাখিনি বোৰকা হয় চাংসাৰি বোৰকা চাংসাৰি বোৰকাত আহিলে আহিব এবাৰ এয়া আৰু এইটো এছিয়ান এছিয়ান ৰং হয় এইটো দেখা পাই গমে পাইছে কিজানি এইখিনি নাজানো দোকানত বেছি নাথাকোঁ আৰু আচলতে অকণমান সহায় কৰিব পাৰিলে ভাল লাগে কেতিয়াবা অকণমান টাইমহে থাকোঁ বা ভাত খাবলৈ গ'লে সেনেকুৱা আৰু সিহঁত গোটেইখিনি একেলগে দুপৰীয়া হ'লে গোটেইখিনি একেলগে ওলাই যায় সেইটো কাৰণেই থাকিব লগা হয় সেয়াই আৰু চাই থাকোঁ দিনটো আৰু কেনেদৰে যায় এইজন মানুহ আহিছে কিন্তু সিহঁতক কিবা কিবি লাগে কিবা কৈ দিলোঁ আৰু বিচাৰি আৰু এখেতকো মই এইখিনি দেখাই দিলোঁ এইটো কেনেদৰে ব্যৱহাৰ কৰা হয় বা কোনটো বেছি ভাল সেইখিনি মই জানো কোনটো ইউজ কৰি ভাল লাগে সেইটো মই জানো কোনটো মানে এনেকুৱাকৈ মই দেখুৱালোঁ বেয়া আৰু আজিলৈকে দিনটো মই চলাই নিলোঁ আৰু বহুত বেছি ভালো লাগে এনেকুৱাকৈ দেখুৱাব পাৰিলে কোনটো বস্তু কেনেকুৱা লাগে ইউজ কৰি ভাল লাগে সেয়াই আৰু ডাঙৰ ছোৱালী আমাৰ ৰিচাই আইতাকক চুলিত ৰং কৰি দিছে আইতাকে অকণমান কৰিছে তাই চেষ্টা কৰি আছে আইতাকে কেনেদৰে কৰিছে তাই কৰি দিব পাৰেনে নাই সেইটো চেষ্টা কৰি আছে দোকানৰ পৰা আহিলোঁ এতিয়া আৰু আৰু দেখাই দিলোঁ মায়ে ডাঙৰ ছোৱালীয়ে আইতাকক ৰং কৰি দিছে সেইগুলোতে দেখি ভাল লাগিছে তাই চেষ্টা কৰিছে ৰং কৰিবৰ কাৰণে আইতাকৰ লগত এয়া আপোনালোকক দেখালোঁ এয়াও আৰু মই এতিয়া মোৰ এঠাইত যাব লগা আছে তাত আৰু মই কাপোৰ আৰু চেঞ্জ কৰি থকা নাই সেনেকৈ যাব ওলাইছোঁ আৰু ব্ৰইলক আপোনালোকক লৈ যাওঁ এয়া ওলাই আহিলোঁ এতিয়া গোটেই কেইজনী অহা নাই কেইজনীমান আহিছে আমি গোটেইকেইটাই লগ হৈ আহি আছোঁ এতিয়া ওলাই আহিলোঁ আৰু ঘৰৰ পৰা আমাৰ চিয়া বেবীয়ে মন মাৰি আছে তাই টোপনি টোপনি লাগিছে টোপনিও নগ'ল এয়া আমাৰ সম্পাদিকা বাইদেউ বেগ চেগ লৈ আহি গৈছে আমি গমেই পাইছে আমি ক'ত যাম এয়া আমাৰ এইটো আত্মসহায়ক গোট আমি গোটেইকেইজনী লগ হৈ এনেকৈ এটা আত্মসহায়ক গোট আৰম্ভ কৰিছোঁ বৰ বেছিদিন হোৱা নাই আমি এনেকৈ চলাইছোঁ আৰু এতিয়া আহি আৰু আপোনালোকে যদি চিয়াৰ ইচ্ছা ব্লগটি ভাল পাই চাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্টো কৰিব কমেণ্ট কৰিলে বহুত বেছি ভাল লাগে আৰু এতিয়ালৈকে আহিছোঁ বাই বাই।